নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত মই B-Tex Ointmentৰ বিষয়ে আলোচনা কৰিম। এই B-Tex Ointmentটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰে, এই B-Tex Ointmentটো আপোনালোকে কেনেদৰে ব্যৱহাৰ কৰিব আৰু এই অইনমেণ্টটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কিবা অসুবিধা হ'ব নেকি আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, এই B-Tex মলমটো আপোনালোকে সকলোৱে চিনি পায় আৰু বহুতো হয়তো ব্যৱহাৰ কৰি আহিছে, বহুত ৰিজাল্ট পাইছে। বন্ধুসকল, এই B-Tex অইনমেণ্টটো হোৱাইট অইনমেণ্ট হয় আৰু এই অইনমেণ্টটো আয়ুৰ্বেদিক অইনমেণ্ট হয়। এই B-Tex অইনমেণ্টটো 14 গ্ৰামৰ পেক হয়। ইয়াৰ মূল্য মাত্ৰ 20 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, এই B-Tex অইনমেণ্টটো যিসকল লোকৰ ৰিংৱৰ্ম হয়, খুজুলি হয়, পিম্পল হয়, একজিমা হয় আদি এনেকুৱা ধৰণৰ চৰাইচিছ বেমাৰ হয়, এই সকলোবোৰ কণ্ডিশ্যনত ব্যৱহাৰ কৰা হয়। বন্ধুসকল, B-Tex মলমৰ ইউজেছৰ বিষয়ে আলোচনা কৰিম, কেনেদৰে ব্যৱহাৰ কৰিব লাগে। বন্ধুসকল, আপোনাৰ যিটো অংশত স্কিন ইনফেকশ্যন হৈছে সেইটো অংশত আপোনালোকে গৰম পানীৰে ভালদৰে চাফা কৰি ল'ব লাগিব আৰু ইয়াৰ পিছত আপোনালোকে হাতেৰে লগাই দিব লাগিব। আপোনালোকে দিনত 2 বাৰ ব্যৱহাৰ কৰিব, বহুত ভাল ৰিজাল্ট পাব। তো বন্ধুসকল, B-Tex অইনমেণ্টটো ৰিজাল্ট অতিকৈ বেছি। আপোনালোকে ব্যৱহাৰ কৰক। আপোনাৰ যিকোনো ধৰণৰ চৰাইচিছ বেমাৰ হওক, খুজুলি হওক, পিম্পল হওক, ৰিংৱৰ্ম হওক, একজিমা হওক, এনেকুৱা ধৰণৰ বেমাৰ 100% কাম কৰে। বন্ধুসকল, এই মলমটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ স্কিন ৰেডনেছ, জ্বলন ভাৱ আদি এনেকুৱা ধৰণৰ সমস্যা দেখা দিব পাৰে। বন্ধুসকল, এইবোৰ হ'ল সাধাৰণ ছাইড ইফেক্ট। ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে তেন্তে আপোনালোকে এই B-Tex মলমটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই B-Tex মলমটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।